তো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল সোহাবিজ। আজি গৈ আছো মানে অডিভেৰা চাবলৈ। তো চাইনাৰ ভিডিঅ' অডিভেৰা মানে চুতীয়া মানুহ অডিভেৰাখন কিবা এটা হৈ আছে মানে আজি চাই ভাল লাগিব। তো এনেই আছোঁ, ভিডিঅ' বনাওঁ ব্লগ এটা চুমিলে মই আহিছোঁ। তো চাইনাক কেনেকুৱা লাগিব গাইজ, আমি ফাইনেলি আহি পাই আছোঁ মানে এইখিনি। তো আমি গৈ আছোঁ অডিভেৰা চাবলৈ। সজা চাই পেলাই মানে চাই বহুত ধুনীয়া লাগিব চাগে। তো গৈ আছোঁ চুমিলে মই। আজি তেনেকৈ হোৱা মানে সুখতে মানে আহিছোঁ, আহিব পাব, তেনেকৈ পাব, গাহৰি পাব। তো চাই থাকক লুকছ মানে। মানে কি কম মানে দেই, আজিকালি আজিকালি কি আছে মানুহ হৈছে মানে কমা অলপমান, তথাপিও আজি হৈছে পাই গ'লো মানে লগৰ এটা ভকতে প্ৰথম খাব দেই বিশ্ব। তো মানে ৰাতি দেখা নহয় ভাল, পূৰা কলিয়া তোমাৰ আহি কেনে আহি কেনে বেকাৰ বেকাৰ ইয়াক কৰি লাভ নাই মানে ফাল্টু আছে। তো মই মানে ভাল লাগিছে ক'ব লাগিব না। ঢেৰ মানুহ আহিছে, বহুত মানুহ আহিছে, ৰহা খাদ্য খাব আনিছে না, অধিবেশন আছে তাত হওক, এয়া মানুহ যাওক কিমান মানুহ। তো গাইজ কিবা মানে গামোচা লৈ আহি গৈছোঁ, মানুহ যাওক পিছফালে চাই গৈছোঁ মোক মানে মেইন গেছ কি যিয়ে নহওক খালি দোকান মেইন মানে চব মানে বস্তু আহি যাব মানে দোকানতে আহিব কথা নাই মানে মাইকী মানুহবোৰ যে আহে যে আমি যিমানে কওঁ মানে খোৱা বোৱাৰ মানে মেইন কথা কি আমি প্ৰথম খাম মানে খুব খাম চুমি তেনেকৈ আছে না খুব খাব ই মানে। চিনি নাপায় না কাপোৰ কোনো, ফটোবিলাক চাই আছো মানে এনেকে দেই, সেইটো ভীম মানে আমাৰ গাঁৱৰ কি এইটো কি মানে হাই ক'ব নাজানে বোলে সি। চ' মানে এইফালে মানে এনেকুৱা অকণমান হৈছে যে ছোৱালী বহি আছে মানে এইবিলাক এনেকে মানে চবেই বনাই আছে মানে ये सब क्या देखना पड़ रहा है, अच्छा है मैं अंधा हूँ। क्यूट मैंने स्वभाव चलाइए घूम फिर मैंने আহি ভালেই লাগিছে ভেই ছোৱালী তোলে দেখিছো না আমি সেই গ'লো বাৰু দোকানে দোকান মানে একো কোৱা নাই এতিয়ালৈকে আমি চব বস্তু কিনা হেৰি মাল আনালো ন মানে খালি ঘূৰি ফুৰিছো মানে কাইলৈ ভাল লাগিব ন দি লাগে বস্তু খাইব দেই ৰাইচ তিনি টকা খাইব কাইলৈ কাইলৈ কেনে 29 তাৰিখ ন অঁ 29 জানুৱাৰী চব তিনি টকা খাইব কাইলৈ চবেই আহি যাব নিৰাশ হ'বলৈ বহুত মানুহ হ'ব ইয়াত
গোটেই ফিল্ম মানে নধৰা যাব গোটেই ফিল্ম নধৰা যাব চাই এনেই আহিছোঁ মানে চাম বুলি এপাক চ' আহি গৈছোঁ কালি নাচিব ন জেগাখিনি চাই যাম মানে বেলেগ একো নাই চ' গাহৰি চাহৰি খৰিকা দিয়া যায় খাম মানে কি খোৱা বোৱা দি মানে গাহৰি মানে দেই খৰিকা দি ধৰিছে দেই সুধিম দাম বেলেগ কেইটকা গাহৰি এশ টকা মানে নাখাওঁ মানে দেই এশ টকা যে চ' মানে কি কথা বুলি কোৱা কাৰণে নাখাওঁ মানে বোলে হাতত মানে মোৰ ইষ্টে নহ'ব মানে মোৰ কেমেৰা মানে দেই তাৰপিছত মানে ঘৰ বনাই পেলাই লৈছে তাৰ গাহৰি বনাব নিয়ে পৰিব বুলি ভিজি যাব না চবে ঘৰ বনাই পেলাইছে মানে দাদা বেছি কাষ্টমাৰ নাই চাৰি পাঁচটা আছে চ' ধুনীয়া ধনী ধনী মানুহবিলাক আহিছে মানে চ' আমিনো কি আৰু আমাৰ পইচা দেই আছা লাগে ইয়াৰ লগে লাষ্ট গাহৰি দোকান মানে চ' স্পেচিয়েলি ইয়াৰ লাষ্ট গাহৰি দোকান এখন কাষ্টমাৰ কেইটামান আছে চ' গাইজ ফাইনেলি খোৱাব মানে সি আজি কি খাবা কৈ দিয়া কি খাবা কৈ দিয়া মোমো নাখাওঁ মানে চাওমিন খাম মানে দেই গাইজ তেনেকে পৰা আছে না ইনষ্টাগ্ৰামত তেনেকে আছে যে চ' মানে খোৱাব মানে ধুনীয়া না চলি বহিম মানে এইফালে চাওক খোৱাব কিনি মানে এইফালে হৈ আছে চ' মানে খাই যাওঁ আপোনাৰ খাইছোঁ খাই গৈ মানে ই কি খাই দিবা তেনেকে পৰা 10,000 পলোৱা আছে মানি আছে আজি ইয়াৰ হেৰিয়ে মানে 10,000 প্লাচ কৰি একবাৰ কৈ দিয়া কেনেকুৱা লাগিছে 10,000 প্লাচ মানে তোমাৰ কেনেকুৱা আছিলে চাপৰ কেনেকুৱা বেয়া লাগিছে আৰে সেইখনে বেয়া লাগিছে আৰু কিয় সেইখনে বেয়া লাগিছে আৰু কিয় কিয় একো নাই মোক কলৰ দিব পাই যাব কিন্তু মেইন কথা কি মেইন কথা কি তাক মোক কলৰ মই 10 দিব পাওঁ দিয়া নাই দিম বাৰু সেইটো কথা নহয় তাই 10 যে মই ছাবস্ক্রাইব নকৰোঁ যে মই কলৰ নহয় তাত 10K হৈছে সেইটো বহুত ডাঙৰ কথা আছে পাৰ্টি যাওঁ পাৰ্টি যাওঁ আজি এতিয়া মানে কোনে বেছিকে খাব পাৰে এইটো চাওক দেই চ' মানে কোনে খাগে খাব পাৰে দেই চ' গাইজ ছাৰ হওক মই মানে বেছিকে খাওঁ ধুনীয়া ধুনীয়া চলি আছে দেখুৱাই আছো চাব চাবহে আছে ধুনীয়া ধুনীয়া চলি হেল্ল' গাইজ খাই বৈ হৈ গ'ল আছে অলপ ৰাইকটো খাই বৈ খাই বৈটো হৈ গ'ল পইচা এতিয়া আছে নাই বা পইচা নাই সেইটোকে মানে মোৰ সন্দেহ লাগিছে ঠিক নাই আজি ধুব পাম নেকি এনেকৈ দি যাওঁ এই নাযাওঁ কাঁহী বুলি ধুম লাগিলে দি নাযাওঁ ইয়াকে ধৰ মোৰ পইচা নাই নহয় তাই অলপ কি হয় চ' মোক খং কৰে এনেকৈ নুখুৰাকৈ যদি দামটো কৈ দিয়ে এনেকৈ নহয় দাদা এনেকৈ নহয় চ' মানে মই ভাল নাপাওঁ 20 বেছিকে কৈছে মোৰ 1 নাই ধেমালি কৈছে চ' মানে এনেকৈ 20 বেছিকে ক'লে বহুত দুখ লাগে মানে দেই চ' নহয় মানে এনেকুৱা কি ক'ম এনেকৈ মানে মই য'ত যাওঁ কাজিয়া যা লাগি কৰি আহি যাওঁ মানে ভাল লাগে কাজিয়া জমনি মানে চ' আহি গ'লো এতিয়া ঘৰ বা হৈ আছে আৰু কাইলৈ মানুহ নধৰা হ'ব আপোনালোকো আহিব চাওক নাচনি কিমান ধুনীয়া নাচনি গৈ আছে আৰু কি টুপিয়া চাংঘৰ বোলে এইটো হ'ল টুপিয়া চাংঘৰ দেই চালক চিনি নাপায় যদি কোনোবা চালক টুপিয়া চাংঘৰ এইটো ইয়াৰে ৰিলচ বনাম মানে এতিয়া দেই তাৰমানে গেটত মানে একজন ৰখীয়া দেই চ' গেটখনৰ মই দেখুৱাইছো পৰিৱেশটো এইটো মানে গেটখন মানে মানে নেকি মানুহবিলাক সোমাই যায় এনেকৈ সোমাই যায় প্ৰাইজ মানে ফালৰ পৰা আহি আছে আজি একো নাই মানে খাচ এইবিলাকে ভিডিঅ' চ' এনেকৈ আহি আছে চব ৰাইজ ইয়াত তামোল পাণ বেছি আছে আমি নাখাওঁ যে সেইকাৰণে মানে সোমোৱা নাই দেই চ' এনেকৈ আহি আছে আৰু আহি পেলাইনো কি হ'ব গাহৰি খৰিকাত খোৱা বাহিৰে চ' পেনৰ দাম সুধিম মানে দেই ভিখাৰী এনেই চাই থাকে এই বস্তুবিলাক এনেই মানে চাই থাকে দেই বস্তুবিলাক সুধিবলৈ কাৰণেহে আহে এই বিশেষকে এই ই মালদি এইটো মানে এই সুধিবৰ কাৰণেহে আহে এই বস্তু বিশেষকে নলয় জেলেপি দোকান মানে জেলেপি খোৱাবচোন মানে দাদা জেলেপি কেনেকৈ দাদা
40 টাকা পুয়া পড়া কাটি রাখে দি কি কয়া পান গে তেন গে হেই ললু না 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 জলেবি খাম গাইস জলেবি জলেবি পিছে মই দি দিয়া না তো জলেবি খাই না মজা আইবলে জলেবি খাই ভাল লাগে রে শুনো খাই ভাল পানে নু জলেবি খাই বহুত ভাল পা এই জলেবি খাও স্বামী খাম খাই গৈ গলো বাজু দে পঢ়িবা কৌ ভিডিও বাই বাই বুলি কিন্তু আকৌ বনাই ৰহোঁ তাৰমানে সেই হয় না আকৌ কি বা কৰিব আছে চাৰা ভিডিঅ' দেই গাইছ খাই বৈ হৈ গ'ল যে আমি যাম গৈ দেই চ' আজি এতিয়া বাই বাই হেৰি ভিডিঅ'টো আপোনালোক চ' ভাল লাগিলে লাইক কৰিব মন কৰিব চাই দিব চ' এতিয়া আজিলৈ বাই বাই ইমান দে কৈ